এতিয়া ৰাতি হৈছে 8:42 এতিয়াও চাওক ৰত্নাঞ্জলিত কাষ্টমাৰ গতিকে ইয়াত শাটাৰ ক্লোজ কৰি দিছে তথাপি ইয়াতে কাষ্টমাৰ এতিয়া বহি আছে আহিছে গতিকে ৰত্নাঞ্জলিত যে আমাৰ থলুৱা মানুহখিনিৰ কাৰণে আপোনালোকে সোণ হওক ডায়মণ্ড হওক কিনিব আহি ঘূৰি যাব নালাগে আৰু ইয়াত বহুত ধুনীয়া এটা স্পেচ আছে চ' যিমানেই মানুহ নাহক কিয় আপুনি ঘূৰি যাব নালাগে কিন্তু ইয়াত সেইবিলাক অসুবিধা নাপাব ইয়াত চাওক এইবিলাক গোটেই কাষ্টমাৰে চাইছিলে এতিয়া ক্লোজ কৰাই আছে মই গোটেই গোল্ডৰ কাউণ্টাৰত লৈ গৈ আছোঁ আপোনালোকক ইয়াত আহিলে খুব মনটো ভাল লাগি যায় আপুনি হয়তো আহিলে লৈ নোযোৱাকৈ যাব নালাগে চাওক নেকলেছৰ ধুনীয়া ধুনীয়া সৰু কালেকশ্যন আহি গৈছে চ' মানুহৰ ৰিকুৱাৰমেণ্ট হিচাপত কালেকশ্যন আহি গৈছে হয় বহুতে আহে সেইটোৱে দেখাই আছে আপোনাৰ এইটো 4.5 গ্ৰাম আছে এই নেকলেছটো 4.5 গ্ৰাম হয় চাওক ইমান কমত আছে সকলোৱে যাতে ল'ব পাৰে হয় চ' মই এফিডেভিটকে ধুনীয়াকৈ দেখুৱাই যাম যিখিনি আমাৰ মিডিল ক্লাছ বুলি ক'ব পাৰি বা থলুৱা মানুহখিনিৰ যাৰ বাজেট কম তেওঁ আহি ইয়াৰ পৰা ঘূৰি যাব নালাগে হয় এখন বিয়াৰ কাৰণে বোলে মোৰ 50,000 টকাৰ বাজেট আছে 50,000 ভিতৰত মই নেকলেছটো ল'ব বিচাৰিছোঁ ধুনীয়াকৈ পাই যাব নেকলেছ আপোনাৰ 18,000ৰ পৰা ষ্টাৰ্টিং হয় ষ্টাৰ্টিং আৰু ইয়াৰ পিছপিনে দেখুৱাই দিম চাওক এইবিলাক আপোনালোকে কম বেছি পৰিমাণে অলপ আছে সেইবিলাক হেভি মডেলতো পাই যাব গতিকে এনেকুৱা নহয় যে ৰত্নাঞ্জলি মডেল তেনেকুৱা নহয় সকলো মানুহৰ কাৰণে ইয়াত এভেইলেবল চ' বাজেট হিচাপত আপুনি আহি নিজে চইচ কৰিব চাওক এতিয়া আমি ষ্টাৰ্টিং যদি ক'ব বিচাৰোঁ একদম কম বাজেটত ষ্টাৰ্টিং কিমানমানৰ পৰা হ'ব নেকলেছ 18,000 চ' যোৱা ভিডিঅ'ত আমি 30-35,000 দেখুৱাইছিলোঁ কিন্তু এওঁলোকৰ কাষ্টমাৰৰ ডিমাণ্ড হিচাপত বহুত মানুহ আহি বিচাৰে মানে হয় 28,000 ধুনীয়া লাগিছে চাওক আৰু মই ইয়াত কেমেৰাত কিমান কোৱালিটি আহিছে নাজানো এইবোৰ গোটেই সৰু মডেল এইটো অলপ হেভি দেখিছোঁ এইটো আপোনাৰ 9 গ্ৰামছত আছে কিন্তু এইটো 9 গ্ৰাম হিচাপে বহুত লুকছটো হেভি আছে লুকছটো হেভি আছে কমতে আছে এইবিলাক এনেই এপ্ৰক্সিমেটলি আহিব এইবিলাক এপ্ৰক্সিমেটলি আপোনাৰ 60,000 এইবিলাক চাওক গোটেই মানে ইয়াত আপুনি ক'ব বিচাৰিলে 50,000ত ধুনীয়া নেকলেছ এডাল পাই যাব হয় ইয়াত চাওক এইটো লগতে ইয়াৰিঙো আহি যাব কাণফুলি আহি যাব এইটো কিমানত আহিব 70,000 মানে ইয়াতে কালেকশ্যন আপুনি প্ৰাইচটো অলপ ইফাল সিফাল বেলেগ বেলেগ চাইজত হ'ব চ' কেৰেট লৈ হ'ব গতিকে 5,900ৰ পৰা পাব ধুনীয়া ডিজাইন আছে আপোনালোকে নিজে আহিলে ইয়াত গম পাব গতিকে ডায়মণ্ড ইয়াৰিং হয় তো বহুত বহুত ধুনীয়া ধুনীয়া আছে এইবিলাক ইয়াৰিংছবিলাক ষ্টাৰ্টিং প্ৰাইচ কিমান আহে ইয়াৰিংছবিলাক ষ্টাৰ্টিং প্ৰাইচ 9,000 চ' 9,000ৰ পৰা ডিজাইনবোৰ চাওক আপোনালোকে ইয়াতে 10,600 হয় গতিকে মানে বিলো 10,000ত ইয়াৰিং ৰিং গোটেই পাই যাব চাওক এইবিলাক অলপ ডাঙৰবিলাকৰ এইটো ভাল লাগিছে এইটো কিমানত আহিব কিমান আছে এইটো এইটো আছে আপোনাৰ 25,900 কোনোবাই যদি কমকৈ বাজেট লৈ আহে ঘূৰি যাব নালাগে হয় কাৰোবাৰ কাৰণে কিবা এটা গিফ্ট লৈ যাম বিচাৰিলে ধুনীয়াকৈ পাব আমাৰ এক্সিবিশ্যনটো কথা কৈ দিওঁ কাৰ্ডটোতে দেখাই দি আছো যিটো এটা গ্ৰেণ্ড এক্সিবিশ্যন 7 April to 10 April মানে 7 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত ইয়াতে ৰেটটো অলপ গমেই পাইছে গতিকে এক্সিবিশ্যনত আহক আপোনালোকে ঘূৰি যাব নালাগে ডায়মণ্ড যদি মানে কোনোবাই সপোন পুহি ৰাখিছে পিন্ধিম বুলি এইটো এক্সিবিশ্যনটো বেষ্ট হ'ব মানে ইয়াত হয়তো নেকলেছবোৰো আছে নেকলেছ আছে নেকলেছ কম বেছি পৰিমাণে আছে আপোনাৰ সো নেকলেছ একদম স্টার্টিং প্রাইস কই দিব নেকলেছ স্টার্টিং প্রাইস আপনার 50,000 পড়া পাইছে 50,000 ডায়মন্ড নেকলেছ ডায়মন্ড নেকলেছ হয় সব এপিনে মই দেখাই দিয়াছো
এইটো দুটা নুমাই আনিবচোন, এইটো ভাল লাগিছে, এইটো খুব ভাল লাগিছে, খাইছোঁ, এইটো সঁচাকৈ ডায়মণ্ডৰ বহুত ভাল লাগিছে। চ' এইবিলাক সৰুও আছে, এইটো 55,500, এইটো ডায়মণ্ড 55,500 হয়। চাওক ধুনীয়াকৈ বাখৰ লগত একদম, এইটো চাওক আপোনাৰ যদি ডায়মণ্ড আছে 50 ভিতৰত 49,900 হয়। যদি ভাবে ফাইনেন্স কৰিম বুলি তেতিয়া ফাইনেন্সো কৰিব পাৰি ইয়াতে, ফাইনেন্সটো আমাৰ এটা হয়, কিন্তু আপোনাৰ EMI সিস্টেম আছে, EMI সিস্টেম ল'ব পাৰিব, বা ইনষ্টলমেণ্ট আছে, ইনষ্টলমেণ্ট সিস্টেমো ল'ব পাৰিব, আৰু বোলে আপোনাৰ পুৰণা ফোন আছে, পুৰণা ফোনটো এক্সচেঞ্জ কৰি কিনে ল'ব পাৰিব, বিক্ৰী কৰিব, তাৰ কেছৰ প্ৰয়োজন আছে, সেইটো ল'ব পাৰিব, ঠিকেই থাকিব। এতিয়া আপোনাৰ মেকিং চাৰ্জত 50% অফ আৰু বিহু বুলি আৰু এক্সিবিশ্যনটো আহি আছে, কালেকশ্যন বহুত এভেলেবল হ'ব, 10 এপ্ৰিল আৰু ইয়াতে দেখিছে অকল নেকলেচে নহয়, ৰিঙে নহয়, চেইনে নহয়, এইবিলাক চাওক, বেংগেলছ গোটেইখিনি এভেলেবল আছে। চ' ইয়াতো ডিজাইন মই আপোনালোকক লাহে লাহেকৈ দেখাই দিছোঁ। চ' এইবিলাকতো গোটেই মেকিং চাৰ্জ 50% অফ থাকিব, আৰু ৱেইটটো হিচাপত দামবোৰ হ'ব। চ' ডিজাইন বহুতে বিচাৰে, চ' ইয়াতে গোটেইখিনি কালেকশ্যন পাই যাব আপোনালোক। চানডে টু মনডে গোটেই উইকলি 7 ডেজ খোলাই থাকে, হয়। গ্ৰাহকসকললৈ অনুৰোধ, আমাৰ শ্ব'ৰুমত আহক, আৰু বহুত ভেৰাইটি আছে, বহুত প্ৰডাক্ট আছে, আজিকালি বেলেগ বেলেগ মানে জামানাৰ লগত চেঞ্জ হৈ গৈ গৈ আছে আৰু, হয়। এইবিলাক চাওক হেভি মডেল পাব, এইপিনে মই এফালৰ পৰা দেখাই দি আছোঁ, ইয়াত এইটো আপোনাৰ সৰু মডেলৰ পৰা, ইয়াত ইয়াৰ লং চাইড হয়, 17 গ্ৰাম হয়, এইবিলাক এনেই এপ্ৰক্স কিমানমান ক'ব পাৰি, 1,10,000, 1,15,000 হেভি মডেলে আহি যায়, লং চেট আহি যায়। এইটো চাওক ইয়াৰিঙৰ লগত পাব, এইবিলাক কিমান গ্ৰাম আছে, 23 গ্ৰাম ইয়াৰিঙৰ লগত আহি যাব, এইটো চাওক এইটো আছে, হয়, এইটো পখিলাৰ 14 গ্ৰাম এইটোতো পুৰা হেভি লুক হৈ গ'ল, হেভি লুক হৈ গ'ল, এইটো আপোনাৰ ৱেটো খুব বেছি নহয়, 28 গ্ৰাম উঠাই পেলাই দেখাবা, এইটো এবাৰ ভাল লাগিব, এনেকৈ লওঁতে কি সুন্দৰ লাগিছে, গতিকে আৰু পিন্ধাই দিলেতো ব্ৰাইডক ধুনীয়া লাগিব। এইবিলাক মানে আপোনাৰ বিয়াৰ কাৰণে বেষ্ট হয়, বিয়াৰ কাৰণে বেষ্ট হয়, সকলোৱে প্লেনিং কৰি থাকে বিয়া এখনত নেকলেচ, সৰু নেকলেচবিলাক দেখুৱাই আছে, আৰু এইবিলাক হৈছে, হয়, এইটো হাতত লৈ দেখাব, এইটো এটা বহুত ধুনীয়া লাগিছে, এইটো চাওক, এইটো ধুনীয়া ইয়াতে লভ লকেট টাইপ বনাই দিছে, এটা ডিজাইনে বেলেগ হৈ গৈছে ইয়াৰ, সঁচাকৈ ভাল লাগিছে, এনেকৈ দেখো, এইটো চাওক, এইটো চাওক, এইটো কিমান গ্ৰাম হ'ব, কম আছে, এইটো আছে 15 গ্ৰাম হ'লেও ধুনীয়া লুকছ এটা আহিছে, অনলি 15 গ্ৰাম এপ্ৰক্স কিমানমান ধৰিব পাৰি, এইটো আপোনাৰ 1,00,000 ভিতৰত ধুনীয়া ধুনীয়া নেকলেচ, আৰু আপোনাক সৰু মডেলো দেখুৱাইছোঁ, এইবিলাক চাওক, এইটো এটা খুব হেভি মডেল আছে, হেভি ভিতৰত চলে, হেভিও আছে, হয়, মানে আপোনাৰ বিয়াৰ বজাৰ কৰিবৰ কাৰণে এতিয়া ৰেডি হৈ আহিলে হ'ল, ৰেডি হৈ আহিলে হ'ল, সকলোখিনি ৰত্নাঞ্জলি ইয়াত আহিলে বাজেটটো ক'লে সেই হিচাপত দেখাই দিব, হয়, তেওঁ ভাবি আছে যে নাই মোৰ 1,00,000 ভিতৰত সকলোখিনি লাগে, 1,00,000 ভিতৰত আমি সকলোখিনি মিলাই দিম, গোটেই ছেটটো মিলাই দিব পাৰিব, সেইটোৱেই। চ' গতিকে ৰত্নাঞ্জলি আপোনালোকৰ কাৰণে এখন বেষ্ট ষ্ট'ৰ হ'ব, ইয়াত দেখিছে ষ্টাফবোৰ তেওঁলোকে বহুত হেল্পফুল হয়, গতিকে আপুনি সকলোৱে পচন্দ কৰিব পৰাকৈ এটা ধুনীয়াকৈ দেখে, এইটো হাতত লৈ দেখাই দিব আপুনি দাঙি, এইটো চাওক অলপ ইউনিক ডিজাইন, সৰু মডেলতো হয়, এইটো চাওক এইটো হেভি লুকছ আহি আছে, গতিকে এইবোৰ বহুত বেছি বাজেট নাহে, বহুত বেছি বাজেট নাহে, কম বাজেটত এইবোৰ, হয়, বিলো 60-70 ভিতৰত, বিলো 60-70 ভিতৰত ধুনীয়াকৈ আহি যাব, এইটো উঠাই দেখাব এবাৰ, এইটো এটা হয়, হয় চাওক, কিছুমানে এনেকে হয়, এনেকুৱা মডেল হেভি হেভি আছে, এইটো ওয়েটটো অলপ বেছি আছে, হয়, তো এরকম কমৰ হয়, কমৰ পাই যাব, 10-12 গ্ৰাম পাই যাব, কিন্তু ডিজাইনটো ইউনিক হয়, সঁচাকে ইউনিক হয়, এটো 25 গ্ৰাম আছে, অলপ বেছি আছে, সো গ্ৰাম হিসাবত আহিব, এতিয়া গোল্ডৰ প্ৰাইছটো কৈ দিব, কারেন্টলি আজিটো 58,300 চলি আছে, 300 58,300 হৈ থাকে, এটা গোল্ডৰ দামটো তো সদায়টো কেনেকুৱা হয়তো আমি গম নাপাও, মানে ৰাতিপুৱা নোহোৱা লাগে, গোটেই নেশ্যনেল মার্কেটৰ ওপৰত ডিপেন্ড কৰে, হয়, এবোৰ অলপ সৰু মডেলবোৰ উঠাই দেখাই দিব আপুনি, চাওক ডিজাইনবোৰ চাওক আপুনি, ইয়াত চাওক কি ধুনীয়া লাগিছে চাওক, গতিকে এইটো এটা উঠাই দিব, সৰু মডেলতো মানুহে ভাবিব পাৰে যে সৰু মডেলটো বেয়া লাগিব, কিন্তু এওঁলোকে এনেকুৱা মডেল দি পেলাই বনাইছে, চাওক ডিজাইনটো চাওক আপুনি, হয়, পিন্ধিলে ধুনীয়া লাগিব, 4.5 গ্ৰাম আছে, হয়,
এগিটা মডেল গিতা আকো এবাৰ কৈ দিব এপ্রক্স কি মানত আহি যাব ওজনটো লৈ পেলাই হব অলপ হেভি মডেল দেখা চাব বিচাৰিলে কাস্টমাৰে এইটো চাওক 24.8 আছে এইটো হয় এইটো মোটামুটি আপোনাৰ অলপ হেভি বাজেটৰ হয় মোটামুটি 140,000 ভিতৰত আহি যাব 140,000 চাওক আপুনি এটা হেভি মডেল ডিজাইনো ইউনিক 19 গ্ৰাম এইটো চাওক এইটো এনে এপ্ৰক্স আপোনাৰ হিচাপত কেনেকুৱা কি 120,000 মডেলটো হেভি মডেল হয় খুব ধুনীয়া এইটো হয় ৰানিং ডিজাইন এইবিলাক ৰানিং ডিজাইন এইবিলাক আমাৰ অলপ ইউনিক ডিজাইন এইটো টার্কিশেট বুলি কয় আচ্ছা আৰু এইটো এটা দেখাইছো হয় দেখাই দিও এইটো খুব ইউনিক ডিজাইন এটা থ্রি লাইন আচ্ছা থ্রি লাইন সেট এইটো রয়্যাল লুকস আহি আছে আৰু ওপৰত যেটো আছে হয় ক্রিস্টাল সেট এইটো আচ্ছা ক্রিস্টালৰ ওপৰত গোল্ড লগোৱা আছে মাছৰ ডিজাইন এইটো হয় এইটো খাৰী বিলাকৰ লগতো পিন্ধিব পাৰিব ব্রাইডৰ বাহিৰেও একদম কম ৰেঞ্জত আহি যাব আপোনাৰ 18,000-20,000 বিভিন্ন ডিজাইনৰ হয় আৰু বহুত ডিজাইন আছে বহুত ষ্টকত আছে গোটেইখিনি আমি ভিডিঅত দেখাব পৰা নাই অলপ অলপ দেখাইছো দেখাই আছে হয় আৰু এপিনে ইয়াৰিং লাগাইছো ইয়াতে দেখাইছো কিছুমান হেংগিং ডিজাইন হয় হয় এবিলাক অলপ হেভি লুকছৰ হয় এবিলাক এপ্ৰক্স কিমান মানত আহিব এপ্ৰক্স মোটামুটি এবিলাক 30,000 হয় এই ডাউন ব্লকৰ কথা কৈছো হয় আৰু এবিলাক আৰু কমৰ ভিতৰত হৈ যাব 15,000 পৰা 20,000 হয় 12,000 বিভিন্ন ৰকম ওয়েটৰ ওপৰত মানে এটা বিহু বুলি বোলে ছোৱালীবিলাকে ল'ব বিচাৰিলে বোলে সৰু মডেল এইবিলাক এপ্ৰক্স কিমানত আহি যাব হয় এইটোতো মোটামুটি 6,000-7,000 গুৱাহাটীত হোলচেল ৰেটত বা গোল্ড হক ফাৰ্নিচাৰ হক যিকোনো গাড়ী বাইকৰ ভিডিঅ' চাবৰ কাৰণে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থলে আপোনালোকে ন'টিফিকেশ্যন পাব আহিব আৰু আহি মোৰ নাম ক'ব মোকো অলপ মৰম দিব ভাল লাগিব আৰু আপোনালোকে যদি ভাবিছে যে বিহুত কাৰোবাক এটা গিফ্ট দিওঁ বা নিজেও কিবা এটা ল'ম বুলি ভাবিছে ৰত্নাঞ্জলি আপোনালোকৰ কাৰণে বেষ্ট হ'ব হয় আৰু মোৰ ভিডিঅ' চাই আহিলে কৈছে তেওঁ 2% এক্সট্ৰা ডিছকাউণ্ট চ' আহি মোৰ নামটো ক'ব চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব